কিয়ই চকুৱে দেখা নাপাও? চকুৰে নেদেখিলে মানুহে বাইক চলাব পাৰে নেকি? আহে মুখে মুখে উত্তৰ দিছ যে, মোক চিনি পাইছ নে নাই? ভাৰত ৰত্ন নেকি আপুনি? এই তই মোক ইনচাল্ট কৰিছ যে, তই গমেই পোৱা নাই মই কোন। মোক আচল ৰূপ দেখুৱা। মোক আচল ৰূপ দেখুৱাবলৈ বাধ্য নকৰিবি। বাল্মীকি হৈ জীয়াই থাকিবলৈ চেষ্টা কৰিছো, আকৌ ৰত্নাকৰ হবলৈ বাধ্য নকৰিবি। হব যা, হেলমেট নালাগে। কথা আকৌ বাঢ়িছে। বাৰু ড্ৰেছত থাকিব লাগিছিল, দেখুৱাই দিলো হেঁতেন আজি। माथो जाब्रबाय थायोब्रा? धाय साला फानफिंगारसिला। कि होल? ए गाड़ी तो पुटुक के स्टार्ट बंद हो गेले। सासा আপনি মেকার নেক্সটা কি? নহয় ডাক্তার, গাড়ি ডাক্তার। যাক স্টার্ট দিন, যাও। আইসু আর অবসর রব কি হল? ধন্যবাদ দে হেল্প করে দিয়ার কারণে। রডে এ এশ টাকা তো লই যাও। আরে না, নালাগে নালাগে। কিয় লো? শুনক, 11 অক্টোবৰত ৰত্নাকৰ ৰিলিজ হ'ব। এই পইচাৰে টিকট কাটি ৰত্নাকৰ চিনেমা হলত চাব লওক। আইছো পইচাটো ৰিটাৰ্ণ দি গেল। 11 অক্টোবৰত চিনেমা ৰিলিজ হ'ব ৰত্নাকৰ, সেইটোতো চামে মই। হেই মেনাম, আজি আপুনি আউটডেছত আছে যে নিজৰ বুলি, আপোনাৰ গাড়ীখন কত? ছিকিউৰিটিটো নাই লগত। আৰে নিচিনা ভাও ধৰিলে যে নিজৰ বুলি। মেডাম, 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 কি মেডামৰ কি হলে? চিভিল ড্ৰেছত থাকিলে ডিপাৰ্টমেণ্টৰ মানুহক মাতি নিদিয়ে নেকি? এপাক খবৰ লৈ যাম দেই, যাওঁ এতিয়া। মেডাম, মেডাম, আজিও চিভিল ড্ৰেছত আহিছা যে, খোজকাঢ়ি আহিছা দেখোন। কেছটো কি? মেডামৰ ইমান পৰিৱৰ্তন কিয়? আপুনি কান্দিছে কিয়? কি কৰিম আৰু কন্দাৰ বাহিৰে? মইতো তাইক অংক শিকাব নোৱাৰো। তাই আকৌ অংকত ভুল কৰিব, আপুনি আকৌ কম নম্বৰ দিব। মই অকল অকলে আৰু কিমান। আচ্ছা, এতিয়াহে বুজি পালো মেডাম কিয় চিভিল ড্ৰেছত আৰু মোক দেখিলে কিয় নাৰ্ভাছ মাৰে। এইজনৰ লগত লিলি মাই নাপায় দেই। ৰহ, পৰ্দা ফাষ্ট কৰি দিছো মই। হোৱাট ননচেন্স! মই চিভিল ড্ৰেছত কোনোবা ল'ৰাৰ লগত কথা পাতি আছিলো। অ' হেৰি, মোৰ মাথা গৰম নকৰিব কিন্তু মই কৈ দিছো হা, মোৰ চখ লাগিছে। মই এবাৰ ইউনিফৰ্ম পিন্ধিম, এবাৰ ইউনিফৰ্ম খুলিম। আৰে সেইটোতো আপুনি আছিল না। অ' এতিয়া আপুনি মোতকৈ বেছি জনা হল সেই ছোৱালীজনী মই হয় নে নহয়। আপুনি যদি নহয় সেইজনী কোন? দেখাটো চেম টু চেম আপোনাৰ নিচিনা। চেম টু চেম? ঐ মেডাম, নাক কাণ চুলি চেম টু চেম আপুনিয়েই না আপোনাৰ নিচিনা কোনোবা প্লাষ্টিক চাৰ্জাৰী কৰিছে? কি ভাবছা মেডাম? কোন সেই ছোৱালীজনী? ছোৱালীজনী মোৰ ওচৰলৈ লৈ আহিব পাৰিব?
মই চাব বিচাৰিছো। হব পাৰে সেই ছোৱালীজনী ইমান এখন মোৰ নিচিনা হব পাৰেনে? রেগুলার বেড, মাঝে মাঝে আর্মস লওয়া হাত, বৈদ্য টান হাত। আগতে ট্রাক চলোয়া, এটা গ্যারেজের কাম করা, বৈদ্য টান নাই মানে হবই দেছিল দে, মানে লোহার লক্কর দাঙি থাকা মানুষ তো আমি অবশ্যই এইবিলাক নরু। আচ্ছা ম্যাডামর লগত কি সম্পর্ক নো? কোর ম্যাডাম কি মাথা খাইছে যাও, এদিকে কিবা ভাবি মাথা নষ্ট হয়ে আছে। খং নকরবি শুন, এনে সুদিছো আর জানে কি করব না, এনে জাস্ট ভাবিছো আকো রত্নাকর হয়ে যাও নাকি? মানে মরমে এদিন বাল্মীকি হব শিকাইছি, আজি আকো রত্নাকর হবলে কইছে হমে। এ না লাগে নাকি? বাল্মীকি, রত্নাকর, গ্যারেজ, ম্যাডাম, কিবা খেলি মেলি দেখো নাই। রহস্য তো একেবারে রঞ্জু হাজরিকার উপন্যাসর টাইপ। কেস তো কিনো খালাম গান দে, খালাম গান রথতেই রথতেই। আজি পিছা করবা লাগবো ইয়া। আজি আপনার ডিউটি রাস্তার নাকি? হাও কত গেলে কে হল? ম্যাডাম মই যে আপনাক কইছিল আপনার দরে ছোৱালী এটা আছে বলি, এই মাত্র ইয়াতে দেখছিল, কত কে নাইকিয়া হয়ে গেল। কই থেকে কি লাভ, যদি দেখিছিলে নধরিলে কিয়? তাকে তো কি তাকে তো, যদি দেখিছিলে ধরে আনিব লাগিছিল, এনে আংবাগ বকিতে থাকিব। যাও মোক প্রুফ লাগে, এতিয়া প্রুফ দিয়ক মোক। ধরিম ধরিম ধরিম। এদিন মই কাৰোবাক কেনেকে মিঠাই খুৱাই দিছিল, বৰ মৰমত, বৰ মৰমত। আপনি Thank you.
ঐ কি হৈছে এইবোৰ? ময়ো একো বুজি পোৱা নাই। মেডাম, কৈছিলো না মেডাম। আচৰিত, আপোনাৰ পৰিচয়টো দিয়কচোন, কি নাম আপোনাৰ? কোন হব আৰু মেডাম, কন্ট্ৰাক্টবাদী, ডাইৰেক্ট আপোনাৰ প্লাষ্টিক চাৰ্জাৰী কৰি আহিছে, ডাইৰেক্ট জেলত সোমাই দিওঁ নেকি? হেৰি, কি কথা কৈছে আপুনি? মেডাম, মই এগৰাকী টিচাৰ। টিচাৰ? কেছটো কি? একো ধৰিব পৰা নাই, দেখা দেখিয়ে দেখোন তাকেতো। মোৰ কিন্তু ভয়হে লাগিছে জানানে, তোমাৰ আকৌ ভয় কৰিবলৈ কি হ'ল? নহয়, বি এছ এফৰ নিচিনা দেখাত যদি একে মানুহ ওলাই যায়, তাৰপিছত বি এছ এফৰ ৰূপ লৈ ঘৰলৈ আহক, মই পাৰিলে ৰুমলৈ লৈ যাওঁগে, তাৰপিছত হলে আৰু সেইখন। ইঅ, কি যাত কথা ভাবিছে বাৰু চাচোন, তুমি ঘৰলৈ ফোন কৰাচোন, মাইনা শুলে নে নাই, নাই হোৱা যদি নিচুকনি গীতা গাই হোৱাই দিয়া। ৰ'ব, মই আহি আছো। কথাও যে ভাবে নহয় এইগৰাকীয়ে, পিছে কথা এটা হয়, মোৰ নিচিনা যদি চেম মাল এজনী ওলাই যায়, মোক গাড়ীখনে যদি মাৰি দিয়ে। মোৰ নাম ডেইজি মেডাম, মই এটা হিল ষ্টেচনত থাকো। হিল ষ্টেচন? বাপৰে, কি হল মেডাম? বনাম হিল ষ্টেচনত, কিবাকে কাইদা কৰি হলেও সৰুকে ঘৰ এটা বনাম, ইটালিয়ান ষ্টাইলত, আগত থাকিব চুইমিং পুল, গাৰ্ডেন এটা। হব নেকি? অহ, হব মেডাম। মই আচৰিত হৈছো, আপুনি মোৰ সৈতে দেখিবলৈ ইমান একে। মেডাম, কুম্ভ মেলাৰ কিবা হিষ্টৰি আছে নেকি আপোনাৰ? আমি ভাৰতৰ হিন্দু মানুহ, ইয়াতকৈ কি বেছি ভাবিম? আপুনি লেকচাৰ পাৰিব নালাগে, খাৰঘৰীয়া আৰু খাটনিয়াক ইমিডিয়েটলি ফোন কৰক আৰু মই মাতিছো বুলি কওক। হেৰি নহয়, আপুনি ইয়ালৈ কি কৰিবলৈ আহিছিলে? মই ইয়ালৈ এটা বিশেষ কামত আহিছো মেডাম। কি কাম? সেইটো কথা কবলৈ হলে মই আৰু এজন মানুহক ইয়ালৈ মাতিব লাগিব। ৰব, মোবাইলতো মিচকনি গীত গায়। মই তেনেকেই খোৱাওঁ। মা খোৱা দে, সন্তানবোৰ বৰ মায়া নহয়নে? হয় সন্তান মাক দেউতাকৰ কাৰণে শক্তি, কিয় নহয়, সকলো কৰিব পাৰি সন্তানৰ কাৰণে, জুইত জপিয়াব পাৰি, পাহাৰ বগাব পাৰি, সাগৰ সাঁতুৰিব পাৰি, ৰত্নাকৰৰ পৰা বাল্মীকি হব পাৰি, বাল্মীকিৰ পৰা ৰত্নাকৰ হব পাৰি, আপুনি ৰত্নাকৰ বুলি কব পাৰে, বাল্মীকি বুলি কব পাৰে। বাৰু আপুনি বহকচোন, মোৰ মানে মাইনাৰ গাটো বেয়া, ডক্টৰ এজনৰ এপইণ্টমেণ্ট লব লাগে। লাভ নাই, তাতকৈ আপুনি মাইনাৰ ওচৰলৈ যাওক। মাইনাৰ গা বেয়া, ডক্টৰৰ ওচৰলৈতো নিবই লাগিব। শুনক, মাক দেউতাতকৈ ডাঙৰ ডাক্তৰ আৰু কোনো নাই, আৰু মৰমতকৈ ডাঙৰ ঔষধ আন একো নাই। হয়, কোনো এজন এইবোৰ কি কথা কৈ গল? ভাল কথা কৈছে নে বেয়া কথা কৈছে? ভাল কথা কৈ গৈছে। এনেকুৱা আৰু ভাল ভাল কথা শুনাবৰ কাৰণে ৰত্নাক আহি আছে। ৰত্নাক? কি হল, ইমান হাঁহিলে যে? আমি সাধাৰণ মানুহবোৰ এনেকুৱা মেডাম, হাঁহি থাকিলে হাঁহিয়ে থাকো, কানো কানো লাগিলে কানিয়ে থাকো, এইটো ডাইলগ নেকি? হয়, কিন্তু আৰু এনেকুৱা ধুনীয়া ধুনীয়া ডাইলগ শুনিবলৈ পাব আমাৰ চিনেমাৰ ৰত্নাকৰত। আৰু এটা কথাত আমি কিন্তু সাকসেসফুল, আপোনালোকে আমাৰ এই গেটআপটোৰ কাৰণে এইকেইদিন আমাক আপোনালোকে ধৰিবই নোৱাৰিলে, নহয়? খাটনিয়াৰ বৰ ষ্টাডি মাৰি থাকে দেখোন, অসমীয়া চিনেমাৰ হিৰো হিৰোইন সকলোকে চিনি পায়। কি হল, যতীন দাক দেখোন আপুনি ধৰিবই নোৱাৰিলে? মই দাৰিয়া গোফে এনেকে পাম বুলি ভবাই নাই নহয়, চিনেমাত এইটো গেটআপতে ওলাব না? অঁ, এইটো গেটআপতে মোক চিনেমাখনত দেখা পাব। এ মজা, আমাৰো দেখোন আমিৰ খান দাই চিনেমা ৰিলিজ হোৱাৰ আগলৈকে চিনেমা গেটআপটোতে থাকে। এতিয়া এখেতৰ লেকচাৰ শুনি থাকক আৰু। আৰে নিশিতা বাইদেউ, এনেকৈ যদি চিনেমাত আপোনাৰ বায়েক বা ভনীয়েকৰ চৰিত্ৰ ওলায়, আমাৰ বাইদেউকো লৈ যাবচোন, মই কৈছো চিনেমা হিট। কিন্তু আমাৰ ৰত্নাকৰ কি হব? হিট, থেংক ইউ। এটা শক্তিশালী অথচ মিঠা কাহিনীও আছে আমাৰ ছবিখনত, কিছুমান আৱেগিক সম্পৰ্কৰ কথা কোৱা হৈছে ছবিখনত।
কারিকরীভাবে বহু উন্নত ধরনের কাম করা হয়েছে। এটা রাইজে ভাল পালে ভাল লাগবে। কিয় ভাল না পাব, আপনার উপর রাইজর বিশ্বাস আছে আর ইমান মরম করে আপনার। চাবসুন হললে রাইজর সুদ বব কেনে এনে সিনেমা খনত আর কি কি দেখা পাম। রব খাটনিয়া হেই নহয় যতীনদা, বাহিরত আমার আটাইখিনি স্টাফ আপনার কারণে রয়ে আছে। আসলে রত্নাকর বিষয় জানিবলে বা শুনবলে রয়ে আছে, অকমান যদি কই দিয়ে। নিশ্চয় নিশ্চয়। হেৰি, মোৰ সৰু ৰিকুৱেষ্ট এটা আছে, যদি আপোনাৰ নেক্সট চিনেমাত কিবা পুলিচৰ সৰু সুৰা ৰোল থাকে তাৰক যদি এবাৰ ভাল লাগিব আৰু। নিশ্চয় নিশ্চয়, হ'ব দিয়ক যতীন দা, ঠিক আছে আহিছো। ও বাকলি, এইকেইদিন যে এই সব কথাবোৰ কৈ আছিলে মানে ৰত্নাকৰ ডাইলগ। অঁ, এইটো তইনো ডাইলগবোৰ কেনেকে গম পালি? ইয়াক মই সিদিনা ৰাস্তাতে পালো, কিবা এটা ভাল লাগি কলিয়া। ইয়াক মই ঘৰলৈ নি গোটেই চিনেমাখন দেখুৱা, ৰত্নাকৰ প্ৰথম দৰ্শক মোহনে। এতিয়া আমাৰ মানে ৰত্নাকৰে মানে দুটিনটা চিনেমাৰ কথা আমাৰ চবকে বুজাই দিব।